নমস্কাৰ নিউজ 18 ডিজিটেল পেজলৈ মই পাপৰি আপোনালোকক স্বাগতম জনাইছো আৰু এটা বিশেষ খবৰলৈ আহিছো সংগীতা ৱালিউলৰ যি তুলনীয়া সন্তান আছিল দুগৰাকী কণমানি সন্তান সেই দুয়োগৰাকী সন্তানক নতুন বিদ্যালয়লৈ পঠিয়াবৰ বাবে যুঁজা কৰিছে তেওঁলোকক য'ত ৰখা হৈছে যিটো গৃহত ৰখা হৈছে সেই শিশু গৃহৰ পৰা তেওঁলোকক নতুন বিদ্যালয়লৈ পঠিয়াবৰ বাবে ইতিমধ্যে সকলোখিনি যুঁজা চলোৱা হৈছে আৰু নতুন বিদ্যালয়লৈ গৈ তেওঁলোকে যাতে তাত কোনো ধৰণৰ অসহজ পৰিস্থিতি বা পৰিৱেশৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবেও পূৰ্বৰে পৰা তেনেধৰণে সকলোখিনি আয়োজন কৰা হৈছে যাতে কোনো বিদ্যালয়ে তেওঁলোকক যেতিয়া তেওঁলোকৰ নামভৰ্তি কৰাব তেতিয়া যিকোনো এখন বিদ্যালয়তে য'তে আচলতে তেওঁলোকক নামভৰ্তি কৰাবৰ বাবে সেই সুবিধা পোৱা যায় বা সেই বিদ্যালয়খনে তেনেধৰণে তেওঁলোকক যদি আঁকোৱালি ল'ব পাৰে যাতে তেওঁলোকৰ মানসিকভাৱে ক'তো কোনো ধৰণৰ চাপ নপৰে তেনেকুৱা ধৰণৰ এটা ব্যৱস্থাৰ মাজেৰে এই দুয়োগৰাকী সন্তানক বিদ্যালয়লৈ পঠিয়াবৰ বাবে ইতিমধ্যে সাজু কৰিছে সেই বিশেষ শিশু গৃহটিয়ে এই দুই সন্তানৰ পৰিচয়ো সলনি কৰোৱাৰো এটা সম্ভাৱনা আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে এই দুই সন্তানক খুব সুন্দৰকৈ ৰখা হৈছে আৰু দুয়োগৰাকী বৰ্তমান সুস্থ মানসিকভাৱে সুস্থ শাৰীৰিকভাৱে সুস্থ গতিকে তেওঁলোকে এটা নতুন জীৱন আৰম্ভ কৰিবৰ বাবে সাজু হৈছে সেয়া জানিবলৈ দিছে তেওঁলোক থকা গৃহটিৰ পৰা সেই সময়ছোৱাতে আচলতে তেওঁলোকক লৈ যোৱা হৈছিলে কেনেধৰণে চাইল্ড লাইনে তেওঁলোকক তাৰ পৰা উদ্ধাৰ কৰিছিল কেনেকৈ শিশুগৃহত প্ৰেৰণ কৰা হৈছিলে কেনেকৈ তাত এটা সুস্থ পৰিৱেশৰ মাজত তেওঁলোকক ডাঙৰ কৰা হৈছিলে সেই গোটেইখিনি কথা সেই গোটেইখিনি তথ্য সহকাৰে জানিবলৈ দিয়া হৈছিলে সংবাদ মাধ্যমকো আৰক্ষীকো আৰু গোটেই ব্যৱস্থাপনাৰ মাজেৰে গোটেইখিনি কথা আগবাঢ়িছিল আৰু তেতিয়া ওলাই পৰিছিলে যে সংগীতা আৰু ৱালিউলে এই কণমানি দুটি শিশুৰ ওপৰত কেনেধৰণৰ অত্যাচাৰ চলাইছিল দুয়োটি কণমানি আছিল তেওঁলোকৰ আনকি বিদ্যালয়লৈ যাওঁতেও সেই কণমানি বিশেষকৈ সেই কন্যা সন্তানগৰাকীৰ হাতত আঘাতৰ চিন স্পষ্ট আছিল সুস্পষ্ট আছিল পৰৱৰ্তী সময়ত তেওঁলোকৰ ওপৰত নৃশংসভাৱে কেনেধৰণে নিৰ্যাতন চলোৱা হৈছিলে তাৰো তথ্য প্ৰমাণ পোৱা গৈছিলে অনুসন্ধান চলাই থকা হৈছিল বৰ্তমান জেলৰ ভাত খাই আছে সংগীতা আৰু ৱালিউলে দুয়োগৰাকী বৰ্তমান জেলত আছে হয়তো আৰু কিছু বছৰৰ পিছত তেওঁলোকে জামিনত মুক্তি পাব আৰু তেওঁলোক মুকলি আকাশৰ তললৈ ওলাই আহিব নিজৰ কাৰ্যক্ৰমণিকা নিজৰ দৈনন্দিন কাম কাজৰ সৈতে তেওঁলোক হয়তো ব্যস্ত হৈ পৰিব গতিকে গতানুগতিকভাৱে যদি কোনো নাই বা এটা গতানুগতিক পৰিৱেশৰ মাজত যদি কোনোবা নাই সেই দুটি সন্তান যি আৰম্ভণিতে তেওঁলোকক যেতিয়া তুলি অনা হৈছিলে তেওঁলোকক মৰমেৰে আঁকোৱালি লোৱা হৈছিলে তেওঁলোকক য'ৰ পৰা অনা হৈছিলে সেই সকলোবোৰ ইতিমধ্যে পোহৰলৈ আহিছে যেনেধৰণে অনা হৈছিলে অনাৰ পিছত তেওঁলোকক কেনেকুৱা এটা পৰিৱেশত ৰখা হ'ল ধন সম্পত্তি অট্টালিকাৰ মাজত ৰাখিও তেওঁলোকে উশাহ ল'ব নোৱাৰাকৈ তেওঁলোক দুয়োগৰাকী কণমানি সন্তানক কেনেধৰণে অত্যাচাৰ চলাই তেওঁলোকক ৰখা হ'ল যে তেওঁলোকে সন্ধিয়া হ'লে নিশা হ'লে ভয় খাবলৈ আৰম্ভ কৰিলে কেনেকৈ তেওঁক চাদৰ ওপৰত কণমানি কন্যা সন্তানটিক বান্ধি ৰখা হৈছিলে কেইবাদিনো বান্ধি ৰখা সন্তানটিক যেতিয়া ওচৰ চুবুৰীয়াই প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিছিলে শিশু গৃহত খবৰ দিছিলে আৰু তাৰপিছতে এই গোটেই পৰ্যায়ক্ৰমে এই গোটেইখিনি কাম তদন্ত আৰম্ভ হৈছিল আৰু বৰ্তমান দুয়োগৰাকী জেলত আছে আৰু এই দুয়োগৰাকী কণমানি সন্তান এই সন্তান দুটিয়ে তেওঁলোকৰ নাম লোৱাৰ লগে লগে সংগীতা ৱালিউলৰ নাম লোৱাৰ লগে লগে তেওঁলোকে ভয় খোৱা আৰম্ভ কৰিছিল তেওঁলোকৰ কঁপনি উঠিছিল তেওঁলোকে ভয় খাইছিল যে আমাক আকৌ লৈ যাব নেকি কিন্তু বৰ্তমান তেওঁলোক সুস্থ বৰ্তমান এটা সুস্থ পৰিৱেশৰ মাজত তেওঁলোক আছে সময় বাগৰি গৈছে তেওঁলোকে লাহে লাহে সকলোবোৰ পাহৰিবলৈ যত্ন কৰিছে বা পাহৰাবলৈ তেওঁলোকক চেষ্টা কৰা হৈছে সুস্থ পৰিৱেশৰ মাজত তেওঁলোকৰ দৰে অন্য শিশুৰ সৈতে স্বাভাৱিক জীৱন যাপন আৰম্ভ কৰিছে আৰু যিহেতু তেওঁলোকৰ এটা ভৱিষ্যত আছে গতিকে তেওঁলোকক আলাই আথানি হ'বলৈ এৰি দিব নোৱাৰি আৰু সেইবাবে তেওঁলোকৰ সেই ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকক এখন নতুন বিদ্যালয়ত নামভৰ্তি কৰিবৰ বাবে যুঁজা চলোৱা হৈছে আৰু এটা নতুন যাত্ৰা আৰম্ভ কৰিবৰ বাবে যুঁজা চলাইছে লগতে তেওঁলোকক হয়তো নতুনকৈ নামাকৰণো কৰা হ'ব এটা নতুন পৰিচয়েৰে তেওঁলোকে এই নতুন যাত্ৰা আৰম্ভ কৰিব আৰু নিশ্চয় তেওঁলোকৰ প্ৰতি সমগ্ৰ অসমবাসীৰে এটা আশীৰ্বাদ থাকিব যে এই দুয়োগৰাকী কণমানি সন্তান আগুৱাই যাওক নতুন নামেৰে নতুন পৰিচয়েৰে তেওঁলোকে আগুৱাই যাওক তেওঁলোকে যিহেতু তেওঁলোকৰ পিতৃ মাতৃহীনা তেওঁলোকক দি দিয়া হৈছিলে গতিকে তেওঁলোকে এতিয়া য'ত আশ্ৰয়স্থল হিচাপে তেওঁলোকক ৰখা হৈছে সেই শিশু গৃহটিৰ পৰা তেওঁলোকক খুব সোনকালে তেওঁলোকৰ বাবে যিহেতু এইখিনি ব্যৱস্থা কৰা হৈছে তেওঁলোকক যেনেধৰণে ৰখা হৈছে তেওঁলোকক বিশেষভাৱে মানসিকভাৱে কোনো চাপ নপৰাকৈ সকলো পুৰণি কথা তেওঁলোকক পাহৰাই পেলাই তেওঁলোকক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যিহেতু সহায় কৰিছে গতিকে বৰ্তমান তেওঁলোক ধুনীয়াকৈ সুস্থ হৈ আছে তেওঁলোকে শাৰীৰিক মানসিকভাৱে সুস্থ হৈ আছে এটা নতুন যাত্ৰাৰ বাবে তেওঁলোক সাজু হৈছে
হয়তো কোনো এখন বিদ্যালয় তেওঁলোকক আকোৱালি লব হয়তো সেই বিদ্যালয়খনত তেওঁলোকক সাধাৰণভাৱে সাধাৰণ ধৰণেৰে অন্য লৰা ছোৱালীৰ দৰে তেওঁলোকক স্থান দিয়া হ'ব আৰু সেই অন্য লৰা ছোৱালীবোৰৰ মাজত তেওঁলোকক হয়তো বেলেগকৈ বিশেষকৈ কোনো চকু দিয়া নহয় যাতে তেওঁলোকে অসহজ অনুভৱ কৰে তেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজলৈ যাতে তেওঁলোক নাযায় গতিকে তেনেকুৱা এখন বিদ্যালয় চাই থকা হৈছে আৰু সেই মৰ্মে আশা কৰা হৈছে যাতে কোনোবা ভাল এখন স্কুলে ভাল এখন বিদ্যালয়ে তেওঁলোকক আঁকোৱালি ল'ব তেওঁলোকে সাধাৰণ ল'ৰা ছোৱালীৰ দৰে তাত পঢ়া শুনা কৰিব পাৰিব তেনেধৰণৰ এটা আশাৰে এটা নতুন যাত্ৰাৰ কথা চিন্তা চৰ্চা চলাই থকা হৈছে আৰু সেই সন্দৰ্ভত এই শিশু দুটিৰ সন্দৰ্ভত জানিবলৈ হয়তো সকলোৰে ইচ্ছুক থাকে কাৰণ এটা আৱেগ সদায় জড়িত হৈ থাকে শিশুসকলৰ প্ৰতি সদায় গতিকে আমি এইখিনি যিখিনি খবৰ আমাৰ হাতত আছিল আমি আপোনালোকক জনালোঁ আৰু সংগীতা ৱালিউল বা সংগীতা ৱালিউলৰ কথা সন্দৰ্ভত ইতিমধ্যে সকলো অৱগত যে তেওঁলোক বৰ্তমানো জেলত আছে তেওঁলোক কাৰাৰুদ্ধ জীৱন যাপন কৰি আছে ইয়াৰে